অসমত কৰ পৰা ওলাইছে শ শ কোটি টকা? কোটিপতি হোৱা ট্ৰেডাৰক কোনে দিছিল ইমান ধন? ট্ৰেডাৰৰ জৰিয়তে কলা ধন বগা কৰা হৈছিল নেকি? কোন কোন নামী দামী ব্যক্তিয়ে বিনিয়োগ কৰিছিল লাখ লাখ টকা? তদন্তৰ আওতালৈ আহিবনে লাখ লাখ টকা বিনিয়োগ কৰা ব্যক্তি? কোন কোন চিণ্ডিকেটকাৰী জড়িত আছিল দুষ্টচক্ৰৰ সৈতে? তদন্ত হ'বনে লাখ লাখ টকা বিনিয়োগ কৰা ব্যক্তিৰ ধনৰ উৎসৰ বিৰুদ্ধে? সৰু সুৰা সাধাৰণ জনতাই যে অতি কম সময়ৰ ভিতৰত শ কোটিৰ মালিক কৰিব নোৱাৰে এগৰাকী ব্যক্তিক, সেয়া সহজবোধ্য কথা। ইতিমধ্যে আৰক্ষীয়ে ডিব্ৰুগড়ৰ পৰা গ্ৰেপ্তাৰ কৰা 22 বছৰীয়া বিশাল ফুকনৰ সম্পত্তিৰ পৰিমাণ 200 কোটিৰো অধিক হোৱাৰ সম্ভাৱনা দেখা গৈছে। ঠিক একেদৰে দুটাকৈ বিনিয়োগকাৰী প্ৰতিষ্ঠান চলাই থকা স্বপ্ননীল দাসৰ মাৰ্চিডিজসহ 3খনকৈ অত্যাধুনিক বিলাসী বাহন জব্দ কৰিছে। বিশাল ফুকনৰ সৈতে নাম সাঙুৰ খাইছে 15 কোটি টকা খৰচ কৰি বহুৰাজ্যত বিবাহ অনুষ্ঠান আয়োজন কৰা কৰিঅগ্ৰাফাৰ হিচাপে পৰিচয় দিয়া চুমি বৰাৰ নাম। চুমি বৰাৰ স্বামী তাৰ্কিক বৰা পেচাত এগৰাকী সাধাৰণ ফটোগ্ৰাফাৰ। কিন্তু ফটোগ্ৰাফাৰ তাৰ্কিক বৰাই উজনি অসমত কেইবাখনো চাহ বাগান ক্ৰয় কৰাৰ লগতে উজনি অসমৰ চিণ্ডিকেটতো ধন বিনিয়োগ কৰাৰ খবৰ প্ৰকাশ হৈছে। আৰক্ষীৰ তদন্তৰ পাছত উৰহীৰ ওৰ ওলাই পৰিব। মুঠতে ৰাজ্যত এতিয়া ভুৱা প্ৰবঞ্চক ট্ৰেডাৰৰ বিৰুদ্ধে মাৰাথন অভিযান চলাইছে অসম আৰক্ষীয়ে। প্ৰায় 37 ঘণ্টাত ৰাজ্যৰ 27জনতকৈ অধিক লোকক প্ৰবঞ্চনাৰ গোচৰত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। 1 লাখ 2 লাখ নহয়, এনে বৃত্তিৰ জৰিয়তে সৰ্বমুঠ প্ৰায় 2200 কোটি টকা লুণ্ঠনৰ বাতৰি প্ৰকাশ পাইছে সংবাদ মাধ্যমত। কিন্তু প্ৰশ্ন হয়, কোনে বিনিয়োগ কৰিছিল লাখ লাখ টকাৰ ধন? 1 লাখ 2 লাখ টকা বিনিয়োগ কৰাটো সাধাৰণ কথা, কিন্তু লাখে লাখে ধন বিনিয়োগ কৰা ব্যক্তিসকলৰ ধনৰ উৎস কি আছিল? সাধাৰণ এগৰাকী 22 বছৰীয়া যুৱকৰ ওপৰত ইমান অগাধ বিশ্বাস কৰি ধন বিনিয়োগ কৰিছিল কোটি কোটি টকা। লাখে লাখে ধন থকা বুজন পৰিমাণৰ ধন বেংকত নথৈ ট্ৰেডাৰক দিয়াৰ উদ্দেশ্যৰ আঁৰত যেন বহু কথাই আছে, সেয়া এতিয়া সন্দেহৰ আৱৰ্তত। অবৈধভাৱে ঘটা কলাধন বগা কৰাৰ সহজ উপায় আছিল নেকি ট্ৰেডাৰৰ জৰিয়তে বিনিয়োগ কৰা বৃহৎ পৰিমাণৰ ধনৰাশিসমূহ? মাত্ৰ 22 বছৰত 2000 কোটিতকৈ অধিক ধনৰ মালিক হোৱাৰ ঘটনাই এতিয়া আনুষংগিক বহু প্ৰশ্নৰ সৃষ্টি কৰিছে। উল্লেখ্য যে বিশাল ফুকনে লাভ কৰা ধন মাটি ক্ৰয়ৰ লগতে ফাৰ্মাচিউটিকেল কোম্পানীটো বিনিয়োগ কৰা খবৰ প্ৰকাশ হৈছে। এই কোম্পানীত কেৱল বিশাল ফুকনৰেই ধন বিনিয়োগ আছিল নে আন কোনো ধনী চিকিৎসক বা অন্যান্য ব্যক্তিৰো ধন আছিল, সিও এতিয়া সন্দেহৰ সৃষ্টি কৰিছে। কাৰণ ইতিমধ্যে চিকিৎসকৰ নামো সাঙুৰ খাই পৰিছে এই ঘটনাৰ সৈতে। অন্যহাতে ছবি জগতৰ লগতে মডেলিং জগতৰ সৈতে চুমি বৰাৰ জৰিয়তে বিভিন্ন লোকৰ সৈতে সম্পৰ্ক গঢ়ি তোলা বিশাল ফুকনৰ বিৰুদ্ধে কেইবাটাও অভিযোগ উত্থাপিত হৈছে। ছবি নিৰ্মাণৰ লগতে পৰ্টেল চেনেল ইউটিউবাৰৰ বাবেও ধন খৰচ কৰাৰ খবৰ প্ৰকাশ পাইছে। ইতিমধ্যে চিণ্ডিকেটতো সাঙুৰ খাই পৰিছে চুমি বৰাৰ স্বামী তাৰ্কিক বৰাৰ নাম। সেই চিণ্ডিকেটৰ আঁৰত কোন ব্যক্তি জড়িত, তেনেক্ষেত্ৰত নামী দামী ব্যক্তিৰে সম্পৰ্ক থকাৰ সম্ভাৱনাই দেখা দিছে। মন কৰিবলগীয়া যে ডিব্ৰুগড়ৰ ৰঞ্জিত কাকতি নামৰ এগৰাকী ব্যক্তিকো আৰক্ষীয়ে ট্ৰেডিঙৰ নামত কৰা প্ৰবঞ্চনাৰ বাবে গ্ৰেপ্তাৰ কৰিছে। যিগৰাকী ৰঞ্জিত কাকতিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বান সাহাৰ্য পুঁজিলৈ বিগত 6 জুলাইত 5 লাখ টকাৰ সাহাৰ্য আগবঢ়াইছিল। এইগৰাকী ৰঞ্জিত কাকতিৰ বিৰুদ্ধেও কোটি কোটি টকাৰ ধন লুণ্ঠনৰ অভিযোগ উঠিছে। এটা এটাকৈ তথ্য পোহৰলৈ অহাৰ পাছতে এটা বিশাল পৰিসৰৰ সৈতে কিদৰে সম্পৰ্ক গঢ়ি তুলিব পাৰে সেই ছবিখন অধিক স্পষ্ট হৈ পৰিছে। তেনে প্ৰেক্ষাপটত অভিনেতাকে আদি কৰি অন্যান্য ক্ষেত্ৰৰ সৈতে জড়িত বহু নামী দামী ব্যক্তিও জড়িত হোৱাৰ সম্ভাৱনা আছে। ফটোগ্ৰাফাৰ তাৰ্কিক বৰা আৰু তেওঁৰ কৰিঅগ্ৰাফাৰ চুমি বৰা দম্পতী হল সাংস্কৃতিক জগতখনৰ ভালেমান জনাজাত ব্যক্তিৰ সৈতে যে অতি ঘনিষ্ঠ, সেয়া বহুকেইটা কথাতেই প্ৰতিপন্ন হৈছে। এতিয়া প্ৰশ্ন হয়, ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰা এইসমূহ ধনৰ উৎস কি? ক'ৰ পৰা শ শ কোটি টকা ওলাইছে অসমত? কলাধন বগা কৰাৰ সহজ উপায় হিচাপে কোনোৱে বাছি লৈছিল নেকি বিশাল ফুকনক? তদন্তৰ আওতালৈ আহিবনে লাখ লাখ টকা বিনিয়োগ কৰা ব্যক্তি? তদন্ত হ'বনে লাখ লাখ টকা বিনিয়োগ কৰা ব্যক্তিৰ ধনৰ উৎসৰ বিৰুদ্ধে?
নে কেবল লুণ্ঠনকারী গ্রেপ্তার করাতেই সীমাবদ্ধ থাকিব আরক্ষীর তদন্ত, সেয়া অতিকৈ লক্ষণীয় বিষয় হব। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট। তথ্যর ভিত্তিত বিশ্লেষণ, যুক্তির আধারত সিদ্ধান্ত। দি ওয়াইরর ন্যাশনাল এফেয়ার্স এডিটর সংগীতা বৰুৱা পিছৰতীর বিশেষ অনুষ্ঠান নির্ণয়, প্রতি সোমবারের বৃহস্পতিবার নিশা 9 বজাত কেবল দি ক্রস কারেন্টত।